নমস্কাৰ দৰ্শকসকল, মই বিকিৰণ বৰাই আপোনালোকক ৰিচাইক্লিং আৰ্মিৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আপোনালোকে মাতটো শুনি গম পাইছে চাগে মোৰ গাটো ইমান ঠিক নহয়, তেও আপোনালোকৰ বাবে মই এটা নতুন ভিডিঅ' লৈ আহিছোঁ। এই নতুন ভিডিঅ'ত আপোনালোকে গম পাব আমি কেনেদৰে ফটো ফ্ৰেম নাইবা ৱৰ্ড ফ্ৰেম, নেমিং ফ্ৰেম আপোনালোকে যি কয় ফ্ৰেম প্ৰস্তুত কৰিবলৈ চেষ্টা কৰিম। তেনেহ'লে দেৰি নকৰি আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। লেটছ ৰিচাইকেল। ইয়াৰ বাবে আমাৰ প্ৰয়োজন হ'ব আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে। যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেনেহ'লে আকৌ এইটো সোমবাৰে লগ পাম। আনটিল দেন বি ক্ৰিয়েটিভ, ষ্টে ক্ৰিয়েটিভ। জয় অসম। ধন্যবাদ।